বৰপেটা সত্ৰৰ বাবে আজি এক গুৰুত্বপূৰ্ণ দিন, কাৰণ কিছু সময় পূৰ্বে ইয়াত উপস্থিত হৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু যি বৰপেটা সত্ৰৰ যি মূল সত্ৰৰ প্ৰাংগণ, সত্ৰ প্ৰাংগণৰ ওপৰৰ যি তিনপাত, এখন নতুন তিনপাত দেখিবলৈ পাইছে, সেয়া আজি শুভ আৰম্ভণি। আৰু সমূহ তিনপাত আজিৰ পৰা সলনি কৰা হ'ব। আৰু 1962 চনত প্ৰথম এই তিনপাত ব্যৱহাৰ কৰা হৈছিল আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে 1 কোটি টকা অনুমোদন সাপেক্ষে বৰপেটা সত্ৰত উন্নয়নৰ প্ৰতিশ্ৰুতি আজি দি গৈছে, কাম আৰম্ভ কৰিছে। বৰপেটা সত্ৰ পৰিচালনা সমিতিৰ সম্পাদক অশোক দা আমাৰ সৈতে আছে। মুখ্যমন্ত্ৰী আজি মূলতঃ কি কি কামত হাত দিলে আৰু আপোনালোকৰ সৈতে বাৰ্তালাপত মিলিত হ'ল, কি কৈ গ'ল? প্ৰথম কথা হ'ল, আমাৰ বৰপেটা সত্ৰ যিটো মূল কীৰ্তনঘৰ, এই মূল কীৰ্তনঘৰত যিবোৰ তিনপাত লগোৱা আছে, এই তিনপাতবোৰৰ ম্যাদ উকলি গৈছে। আপুনি কোৱা ধৰণে 1962ত এই তিনপাতখিনি লগোৱা হৈছিল। এই তিনপাতখিনি ইমানেই বেছি আওপুৰণি হৈ পৰিছে যে বৰষুণ আহিলে পানী পৰে, বিভিন্ন ধৰণৰ অসুবিধা হয়। আৰু আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছিলোঁ যে এই মূল কীৰ্তনঘৰৰ তিনপাতখিনি নতুনকৈ লগোৱাৰ বাবে তেওঁ এটা পুঁজি আমাক আবণ্টন দিব লাগে। আৰু আমাৰ আবেদনৰ প্ৰতি, অনুৰোধৰ প্ৰতি সঁহাৰি জনাই মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসম চৰকাৰৰ আন্তাৰ্ট ফাণ্ডৰ জৰিয়তে 1 কোটি টকা মোকলাই দিছে। আৰু 1 কোটি টকাৰে এই কীৰ্তনঘৰৰ তিনপাত লগোৱা কামটোৰ আজি শুভাৰম্ভ হয়। আৰু শুভাৰম্ভ কৰে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই, আৰু তেখেতৰ লগত সহযোগ কৰে, তেখেতক সহযোগ কৰে আমাৰ বৰপেটা জিলাৰ অভিভাৱক মন্ত্ৰী ৰণজ পেগু ডাঙৰীয়াই। আৰু আমি আশা কৰিছোঁ এই পুঁজিৰ জৰিয়তে যি কাম হ'ব, এই কামৰ দ্বাৰা বৰপেটা সত্ৰৰ কীৰ্তনঘৰটো আমি ন ৰূপত দেখিবলৈ পাম, কিছু আটকধুনীয়া ৰূপত আমি দেখিবলৈ পাম। কিন্তু এটা কথা যে ইয়াৰ যিটো প্ৰকৃত যিটো ৰূপ, প্ৰকৃত যিটো লুকছ, তাৰ যিটো ভিনটেজ লুকছ বুলি কওঁ আমি, সেই ভিনটেজ লুকছটো থাকিবই, আধুনিকীকৰণ কৰা নহয়। আগত যিধৰণে আছিল সেইধৰণে কৰা হ'ব, কিন্তু তিনপাতবোৰ নতুনকৈ লগোৱা হ'ব। আপোনালোকৰ সৈতে বহু সময়, প্ৰায় 20 মিনিট সময় বাৰ্তালাপ কৰিলে, বিভিন্ন দল সংগঠনৰ লগত কি কথা পাতিলে মুখ্যমন্ত্ৰীয়ে? হয়, আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমাৰ বৰপেটা সত্ৰৰ শাখা সত্ৰ সমাজ বুলি যিটো আমাৰ সংগঠন আছে, এই সংগঠনটোৰ অধীনত অসমৰ বিভিন্ন প্ৰান্তত আমাৰ 250খনতকৈও অধিক শাখা সত্ৰ আছে। আৰু এই শাখা সত্ৰবোৰ এতিয়া বিভিন্ন কাৰণত, অস্তিত্বৰ সংকটত, আৰ্থিক দিশৰ পৰাই হওক, বিভিন্ন কাৰণতেই হওক, এই শাখা সত্ৰসমূহ পৰিচালনা কৰাৰ বাবে আমি এটা আয়ৰ উৎস হিচাপে আমি নতুনকৈ আমি 100 বিঘা মাটি আবণ্টন বিচাৰি আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক এখন আজি স্মাৰকপত্ৰ দিছিলোঁ। আৰু এই মাটিখিনি আমি বিচাৰিছোঁ বাগবৰ ৰাজচক্ৰৰ অধীনত। আৰু আপোনালোকে জানে যে এইখন চৰকাৰৰ দিনতেই বাগবৰ ৰাজচক্ৰৰ প্ৰায় 500 বিঘা মাটি বেদখলমুক্ত কৰা হৈছে। আৰু এই বেদখলমুক্ত হৈ থকা মাটিৰ 100 বিঘা মাটি আমি বিচাৰিছিলোঁ আমাৰ আয়ৰ উৎস হিচাপে শাখা সত্ৰ সমাজৰ। আমাৰ অতি ভাল লগা কথা এইটোৱেই যে আমি ইমানেই উৎফুল্লিত যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি ততালিকে বৰপেটাৰ উপায়ুক্ত ডাঙৰীয়াক এই নিৰ্দেশটো দিয়ে যে 100 বিঘা মাটি বৰপেটা সত্ৰৰ শাখা সত্ৰ সমাজৰ নামত আবণ্টন দিব লাগে। ইয়াৰ কাৰণে যি যাৱতীয় যি কাম, যাৱতীয় যি চৰকাৰী প্ৰচেষ্টা বা চৰকাৰী যি কাম আছে, সেই কামখিনি অতি সোনকালে সম্পন্ন কৰাৰ বাবে তেওঁ উপায়ুক্ত, জিলা আয়ুক্ত মহোদয়ক নিৰ্দেশ দিয়ে। ধন্যবাদ জনাইছোঁ। এয়া আজিৰ দিনটোত এক তাৎপৰ্যপূৰ্ণ ঘটনা, কাৰণ বৰপেটা ঐতিহ্যমণ্ডিত যি বৰপেটা সত্ৰ, সত্ৰৰ যি মূল কীৰ্তনঘৰ, এই কীৰ্তনঘৰৰ এই তিনপাতসমূহ 1962 চনত প্ৰথম ইয়াত স্থাপন কৰা হৈছিল, কিন্তু সেইসমূহ সলনি কৰাৰ প্ৰক্ৰিয়া আজি আৰম্ভ হৈছে। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কীৰ্তনঘৰৰ যি তিনপাত নিজেই আজি উদ্বোধন কৰি সলনি কৰাৰ কাম হাতত লয়। আৰু অশোক দাস ডাঙৰীয়াই ইতিমধ্যে শাখা সত্ৰসমূহলৈ, যি বৰপেটা শাখা সত্ৰলৈ 100 বিঘা মাটি আবণ্টন দিয়াৰ নিৰ্দেশ দিছে, সেয়াও আমাক জানিবলৈ দিলে। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে আজি সত্ৰ পৰিচালনা সমিতিৰ সৈতে কি বাৰ্তালাপ কৰিলে সেয়াও ইতিমধ্যে প্ৰকাশ কৰিলে। কেমেৰা পাৰ্চন অপূৰ্বাৰ সৈতে মই ৰাণা ডেকা, NKTV+।